গাইজ আপোনালোকে ইউটিউবটো ওপেন কৰিব প্ৰথমে গাইজ ইউটিউব চেনেল খুলিবলৈ হলে গাইজ আমাক নিউ জিমেইল একাউণ্ট লাগিব গাইজ আৰু সেই নিউ জিমেইল একাউণ্ট বনাইহে আমি ইউটিউব চেনেল খুলিব পাৰিম গাইজ ওপৰত একাউণ্টছ আৰু প্লাস আইকন দিয়া আছে তাতে ক্লিক কৰিব গাইজ চেকিং ইনফো আইছে ইমেইল ইয়োৰ ফোন তলত চাব পাৰে ক্ৰিয়েট একাউণ্ট তাতে ক্লিক কৰিব ফৰ মাই সেলফত ক্লিক কৰিব ইয়াতে আপোনাৰ নামটো আৰু লাষ্ট নেমটো দি দিব গাইজ বিশ্ব টাইগাৰ দিওঁ নেক্সটত ক্লিক কৰিব ইয়াতে আপোনাৰ ডেট অফ বাৰ্থ দি দিব জেন্ডাৰটো তলত সিলেক্ট কৰিব আৰু নেক্সটত ক্লিক কৰিব ইয়াতে গাইজ আপোনাৰ জিমেইল একাউণ্টটো ৰেডি হৈ আহিব আপোনালোকে কিবা এটা জিমেইল চইচ কৰিব গাইজ নেক্সটত ক্লিক কৰিব ইয়াতে পাছপোৰ্ট দি দিব গাইজ আপোনাৰ মতে কিবা এটা পাছপোৰ্ট দি দিব গাইজ আপোনালোকে ষ্ট্ৰং পাছপোৰ্ট দি দিব গাইজ নেক্সটত ক্লিক কৰিম মোৰ পাছপোৰ্টটো শ্ব' হৈছে চাব পাৰে I am in so নেক্সটত ক্লিক কৰিম I agreed ক্লিক কৰিম আপোনালোকে এনেকুৱা ক্লিক কৰিব লোডিং হৈ আছে গুগল সাৰ্ভিস so মোৰ জিমেইলটো বনি গ'ল থাকে গাইজ হয় গাইজ মোৰ জিমেইলটো ৰেডি হৈ গৈছে ইয়াত এইটো মোৰ নিউ জিমেইলত এইটো ইউটিউবটো খুলিছে গাইজ এইটো চেনেলটো খুলিছে নিউ জিমেইলত গাইজ তো চাব পাৰে গাইজ বিশ্বজিৎ টাইগাৰ @gmail.com এইটো মোৰ নিউ জিমেইলত নিউ চেনেল খুলি গৈছে গাইজ ইয়াতে আপোনালোকে চেনেলটো এডিট কৰিব পাৰে ওপৰত পিকচাৰ দিব পাৰে আৰু ইয়াতে এডিট নেম আপোনাৰ চেনেলৰ নাম দিব পাৰে আপোনাৰ কি বিষয়ে বনাব সেইটোৰ নামটো ইয়াতে দিব পাৰে আপোনালোকে ওপৰত ফটো দিব পাৰে আপোনালোকে লগাব পাৰে মই এনেই গাইজ কিবা এটা ফটো লগাই আপোনালোকক দেখাই আছো আপোনালোকে যি চেনেল খুলিব সেইটোৰ ফটোটো আপোনালোকে লগাই দিব আপোনাৰ মতে ক্ৰিয়েট চেনেল ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰিলে আপোনালোকে এডিট চেনেল আপোনাৰ চেনেলটো এডিট কৰিব পাৰে ইয়াতে তলত চাব পাৰে এড ডিসক্ৰিপশন ইয়াতে চেনেলৰ বিষয়ে কিবা দি দিব আপোনালোকে ষ্টেটাস চেনেলৰ যিটো চেনেলৰ বিষয়ে আপোনালোকে খুলিব খুজিছে সেই বিষয়ে আপোনাৰ ইয়াতে অলপ ষ্টেটাসটো দি দিব মই এনে অসাম ব্লগছ বুলি দিওঁ আৰু ওপৰত আপোনালোকে কভাৰ ফটো লগাব পাৰে ওপৰত কেমেৰা চিন দি আছে ওপৰত সেইটোত ক্লিক কৰি আপোনালোকে চইচ এলবামৰ ফটো কিবা এটা লগাব পাৰে আপোনাৰ চেনেলত সো মোৰ হৈ গৈছে মোৰ নিউ চেনেল বিশ্ব ব্লগছ বুলি আহি গৈছে চাব পাৰে সো এনেকুৱা কৰি আপোনালোকে নিউ জিমেইলত নিউ ইউটিউব চেনেল খুলিব পাৰে গাইজ So guys ভিডিওটো ভাল লাগিলে তেনেহলে লাইক আৰু শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব গাইজ চাব পাৰে মোৰ বিশ্ব ব্লগ বুলি নিউ ইউটিউব চেনেল খুলি গৈছে তে এনেকুৱা কৰি আপোনালোকে চেনেল বনাব পাৰে